হয়, আজি অসমীয়া শাওন মাহৰ প্ৰথমটো সোমবাৰ আৰু এই শাওন মাহতে মহাদেৱ শিৱৰ জন্ম মাহ বুলি ধৰা হয়। আৰু এই আজিৰ দিনটোত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌললৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ আহিছে, অসমৰ বাহিৰৰ পৰা আহিছে। মই পোনপ্ৰথমে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ চৌহদৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। ইয়াত অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱা ছয় বজাৰ পৰা ইয়াত প্ৰৱেশ দুৱাৰ খুলি দিয়া হৈছে আৰু মহাদেৱৰ শ্ৰীচৰণত ইয়াত অৰ্পণ কৰিছোঁহি নিৰ্মালী আশীষ লৈছেহি মহাদেৱৰ। মই পোনে পোনে ইয়াত যিসকল ভক্ত আহিছে তেওঁলোকৰ পৰা ভাষ্য ল'ম। দাদা, কেনে পৰিৱেশ, কি ক'ব আজি এই দিনটো? শাওনৰ আজি প্ৰথম সোমবাৰ, মহাদেৱৰ চৰণত আমি পুষ্পাঞ্জলি অৰ্পণ কৰিছোঁ আৰু আজিৰ এই প্ৰথম সোমবাৰ আমি যিটো সমাৱেশ দেখিছোঁ, সেই সমাৱেশৰ জৰিয়তে এটা কথাই প্ৰতীয়মান হৈছে যে বৰ্তমান সমাজত অসূয়া অপ্ৰীতি নাশ কৰিবৰ কাৰণে ভগৱান শিৱৰ চৰণত আজি সকলোৱে বন্তি জ্বলাইছে আৰু ইয়াৰ জৰিয়তে সমাজখনত যাতে এটা শান্তি পৰিৱেশ ঘূৰি আহে তাৰ কাৰণে সকলোৱে মংগল কামনা কৰিছে। নিজৰ লগতে যাতে আমি পুনৰ কামনা কৰিছোঁ যাতে গোটেই সমাজখনক এটা শান্তি সম্প্ৰীতিৰে চলি থাকিবৰ কাৰণে ভগৱান শিৱই আমাক মানে আশীৰ্বাদ প্ৰদান কৰিব। হয়, এয়া মই দেখুৱাইছোঁ, এয়া শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ চৌহদৰ পৰিৱেশ। আজি এই শাওন মাহৰ প্ৰথমটো সোমবাৰত এইধৰণেই শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱাৰ পৰা। তেওঁলোকে চাকি বন্তি প্ৰজ্বলন কৰিছে, শৰাই আগবঢ়াইছে, নৈবদ্য আগবঢ়াইছে। এয়া মই দেখুৱাইছোঁ শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে। দাদা, ক'ৰ পৰা আহিছে? মাজুলীৰ পৰা আহিছোঁ। মাজুলীৰ পৰা? বহুত দূৰৰ পৰা আহিলে? হয়, মাজুলীৰ পৰা আহিছিলোঁ। ইয়াতে আমাৰ পৰিয়ালৰ লোক আছে। কি দিয়া হ'ল আজি? নাই, শৰাই দিবলৈ আহিছোঁ। আজি দিনটো পবিত্ৰ দিন হিচাপে আমি মানি আহিছোঁ আৰু আজি ভগৱানৰ আশীষ প্ৰণাম আশীষ বিচাৰি আমি ইয়াত উপস্থিত হৈছোঁ। মহাদেৱ শিৱৰ আশীষ ল'বলৈ আহিছে। মই মৰাণ তিলৈ পৰা আহিছোঁ। এয়া বাবাৰ নামত আজি শাওনৰ প্ৰথম দিনটো, প্ৰথম সোমবাৰ পৰিছে, সেয়েহে আজি এভাগী শৰাই আগবঢ়াইছোঁ। বাবাৰ ওচৰত মই আহিয়ে থাকোঁ। যোৱাকালি অগ্নিনাম মন্দিৰ গ'লোঁ, আজি ইয়াত আহিছোঁ মই। এতিয়া মই চাৰ্ভিচ কৰোঁ, মই এতিয়া ডিউটিলৈ ইয়াৰ পৰা যাম। সেয়া হয় মহাদেৱৰ শ্ৰীচৰণত এইধৰণে সেৱা ধৰি তেওঁলোকে নিজৰ কৰ্তব্যলৈ ৰাওনা হ'ব আৰু ইয়াৰ বছৰটো যাতে কুশল মংগলে যায়, নিজৰ পৰিয়ালৰ লগতে সমাজৰো শান্তিময় সুখময় হৈ পৰে সমাজখন, সেই কামনাৰ এইধৰণে দেখুৱাইছোঁ যে শিৱসাগৰ ঐতিহাসিক শিৱদৌলত ভিৰ কৰিছে সেই ভক্তসকলে। ইয়াত এইটো শৰাই দিয়া হৈ গ'ল? মই এবাৰ প্ৰথম আহিছোঁ শাওন মাহত, খুব বেছি ভিৰ হয় যে, সেইটো কাৰণে মানে গৰিসাগৰৰ পৰা। হয়, এইধৰণে মই দেখাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে শিৱসাগৰ ঐতিহাসিক শিৱদৌলত। ভক্তৰ লানি নিচিগাৰ সোঁত বৈছে। মই ইয়াৰ বন্তি প্ৰজ্বলনৰ দৃশ্য দেখুৱাইছোঁ শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ চৌহদৰ। এয়া মহাদেৱৰ আশীষ বিচাৰি এইধৰণেই আজি পুৱাৰ পৰা শিৱসাগৰ এই ঐতিহাসিক শিৱদৌলত ভক্তৰ লানিন চিঙাৰ সোঁত গৈছে। মই আৰু ইয়াত ভক্তসকল আছে, তেওঁলোকৰ ভাষ্য লওঁ। এইটো ক'ৰ পৰা আহিলে? আমি ইয়াৰে টাউনৰে। টাউনৰে? কি ক'ব আজি শৰাই দিয়া হৈ গ'ল? হৈ গ'ল। এই অকণমান মানে ভিতৰত এতিয়া সোমাব নিদিয়ে যে আজিকালি, অকণমান বাহিৰৰ পৰা কৰিব লাগে। বেছি আৰু বিশেষকৈ সোমবাৰ দিনটোত আছিলে। আজি কি ক'ব এই মুহূৰ্তত? ভালেই লাগিলে আহি পেলাই ৰাতিপুৱা, কিন্তু সেয়া আৰু অকণমান মানে ভিতৰত বেছি হৈছে আৰু ভিতৰত যথেষ্ট ভিৰ হৈছে। ইয়াত শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ আমি দেখুৱালোঁ। আজিৰ পৰা বোলবম যাত্ৰাও আৰম্ভ হৈছে বিভিন্ন প্ৰান্তৰ পৰা, দেশৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি মহাদেৱৰ শ্ৰীচৰণত তেওঁলোকে সেৱা কৰি আশীষ লৈছে।